হাই গাইজ, আসসালামু আলাইকুম, নমস্কাৰ, মম আছো। মই আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ ৱেলকাম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, মোৰ পিছে ভালেই। আজি আকৌ হল ভিডিঅ' লৈছোঁ, মিছো হল ভিডিঅ', কাৰণ মিছো এটা এনেকুৱা এপ হয় য'ত বহুত টাইপৰ মানে বস্তু, বহুত ইউজফুল টাইপৰ বস্তু বহুত কম প্ৰাইচত পোৱা যায়। আজি ভিডিঅ'টোত আপোনালোকে দেখা পাব মিছো ৰেণ্ডম ফাইন্স 10টা আইটেম দেখা পাব, যদিও হোম ডেকোরেটিভ আইটেমও আছে, কিচেনেরও বস্তু আছে, আর কিছুমান দুই এটা ইউজফুল বস্তু আছে। তো বলক আজির ভিডিওটি স্টার্ট করতে হচ্ছে। এই এটা ফ্রিজ স্টোরেজ কন্টেনার সেট হয়, ইয়াতে আপনাদের 3টা পিস পাব। এটা এটা পিস 2500 ml হয় আর স্কোয়ার সাইজর হয়, বহুত ডাঙরে আছে, সরু নহয়। আর মেটেরিয়াল ইয়ার প্লাস্টিক হয়, বহুত ভাল হয় ইয়ার কোয়ালিটিটো, মই ইউজও করে আছো। ইয়াতে আপোনালোকে মিট, ভেজিটেবলস, ফ্রুট, ফিস থব পাৰে, এগ থব পাৰে, যিকোনো বস্তু আপোনালোকে ইয়াতে থব পাৰে। আৰু এটো ড্রেইন হব কাৰণে এনেকুৱা এটাও দি দিছে, এটো ইয়াতে থাকে। ইয়াতে যেতিয়া আপোনালোকে ভেজিটেবলসে হওক বা ফ্রুটসে হওক বা যিকোনো বস্তু যেতিয়া আপোনালোকে ইয়াত থব, যাতে তললৈ মানে পানীটো ড্রেইন হয়, তলতে থাকি যায়, কারণ বস্তু এটাত পানী লাগি থাকিলে পচি যোৱা, নষ্ট হৈ যায় ন, সেইকাৰণে এটো ড্রেইন হব কাৰণে দিছে, যাতে বস্তুটো ফ্রেশ হৈ থাকে। ইয়াতে থয় এইটো ঢাকন হয়, আপোনালোকে মাৰি ফ্ৰিজৰ ভিতৰত থৈ দিব পাৰে, বহুত ভাল হয় মোৰ হিচাপত। তিনিটা কণ্টেইনাৰৰ, চৰি, তিনিটা ফ্ৰিজ ষ্টৰেজ কণ্টেইনাৰৰ ছেট আছিলে 275 rupees। যদি আপোনালোকে ল'ব ইচ্ছা কৰে দেন ডেফিনেটলি ল'ব। তাৰ নেক্সট হৈছে এইটো ষ্ট্ৰং ট্ৰান্সপেৰেণ্ট ৱাল হেঙিং হুকছ হয়। ইয়াতে ছেট অফ 20টা পিচ আছিলে, কিন্তু অলৰেডি মই ঘৰত ইউজ কৰি পেলাই সেইটো কৰিলোঁ। ইয়াতে 7টা নে 8টা পিচ আছে, মই এটা পিচ আপোনালোকক ভালকে দেখুৱাই দিছোঁ বাৰু। এইটো মেটেৰিয়েলটো প্লাষ্টিক হয়, এইটো হুকছটো দেখিছে, এইটো বহুত ট্ৰেণ্ডিঙত আছে, আপোনালোকে দেখিছেই চাগে। ইয়াতে এটা ষ্টিকাৰ থাকে, ষ্টিকাৰটো আপোনালোকে এনেকৈ এৰুৱাই কেনে ৱালতে আপোনালোকে এনেকৈ পেষ্ট কৰি দিব। আৰু ইয়াতে যিটো ষ্টীলৰ হেং কৰিব পৰা বস্তু দিছে, ইয়াতে আপোনালোকে যিকোনো বস্তু হেং কৰি ৰাখিব পাৰিব, বহুত হেভি টাইপৰ বস্তু আপোনালোকে হেং কৰিব পাৰিব, কোনো টেনশ্যন নাই, বহুত ভাল হয়, মই নিজেই ঘৰত ইউজ কৰি আছোঁ। ইয়াৰ প্ৰাইচ আছিলে 147 rupees, 20টা পিচ 147 rupees হয়। আৰু নৰ্মেলি এনেই আমি ঘৰত গজাল মাৰোঁ বা বেলেগ এনেকুৱা হুকছ, মানে বেলেগ টাইপৰ হুকছ যেতিয়া আমি ঘৰত লগাওঁ, কেইদিনমানৰ পাছতে আঠা এৰি যায়, আৰু গজাল দি পেলাই ৰুম ডেকৰেশ্যন কৰিলে এনেও দেখিব ভাল নালাগে ন, চোন উঠে। তো তাৰ কাৰণে এইটো বেষ্ট অপশ্যন হয়, আপোনালোকে ডেফিনেটলি ট্ৰাই কৰি চাব পাৰে। তাৰ নেক্সট হৈছে এইটো ফ্ৰিজ ষ্টৰেজ কণ্টেইনাৰ ছেট হয়, 4 pieces, ইয়াতে আপোনালোকে 4টা পিচ পাব, মানে ছেট থাকে। আৰু পাৰ পিচ 1800 ml হয়। স্কুৱেৰ ছেট এটাও আপোনালোকক দেখুৱাইছিলোঁ, সেইটো 2500 ml আছিল, আৰু এইটো 1800 ml হয়। আৰু প্ৰাইচ হৈছে 263, মানে 4টা ষ্টৰেজ কণ্টেইনাৰ ছেট 263 rupees হয়। এইটো ছেইম মই যিটো ইয়াৰ আগতে স্কুৱেৰ ছাইজৰ দেখালোঁ, ছেইম তেনেকুৱাই হয়। ড্ৰেইন কৰিবৰ কাৰণে এইটো এটা দিয়া আছে, ইয়াতে এইটো থৈ আপোনালোকে ইয়াতো যিকোনো বস্তু ৰাখি পেলাই ফ্ৰিজত থৈ পেলাই ইউজ কৰিব পাৰে। কোৱালিটি ৱাইজ বহুত ভাল হয়, মই নিজেই ইউজ কৰি আছোঁ, যদি আপোনালোকে ল'ব ইচ্ছা কৰে দেন ডেফিনেটলি ল'ব। নেক্সট হৈছে এইটো ষ্টেইনলেছ ষ্টীল গোল্ড স্পুন ছেট, ছেট অফ 6, ইয়াতে আপোনালোকে 6টা স্পুন পাব, 1 2 3 4 5 6, 6টা স্পুন আছে। মই এখন আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ, যিটো স্পুন হৈছে গোল্ডেন কালাৰৰ, দেখিছেনে, আৰু কোৱালিটিটো চাগে আপোনালোকে ধৰিব পাৰিব, মই এইকাৰণে অলপ ওচৰৰ পৰা দেখুৱাই দিছোঁ। মেটেৰিয়েলটোতো ষ্টীলেই হয় বাৰু, কোৱালিটি ৱাইজ ভালেই হয়, বেয়া নহয়। আৰু ইয়াৰ যিটো ছাইজ আছে, এইটো 16 cm বুলি লিখা আছে, এইটো দীঘলটো চাগে 16 cm হয়। আৰু মই ভাবোঁ যে এইটো ডেইলি ইউজৰ কাৰণে নহয়, এইটো আপোনালোকে যদি ঘৰত কোনোবা গেষ্ট আহে, মানে আলহী দুলহী আহিলে আপোনালোকে তেতিয়া এইটো ইউজ কৰিব পাৰে, তেওঁলোকক কিবা ছাৰ্ভ কৰিবৰ কাৰণে দিব পাৰে। মানে ডেইলি ইউজ কৰিলে মোৰ তাত লাগিছে যে ইয়াতে যিটো গোল্ডেন কালাৰ মানে আছে, সেইটো চাগে নহ'বও পাৰে, কিন্তু মোৰ তাত লাগিছে সেইটো চাগে ডেইলি যদি আমি ইউজ কৰোঁ দেন উঠি যাব পাৰে, সেইকাৰণে ময়ো তেনেকৈ ডেইলি ইউজ নকৰোঁ, এনেকৈ থৈ দিছোঁ, ঘৰত আলহী দুলহী আহে তেতিয়াই মই ইউজ কৰোঁ। মানে
এনেই ভালে হয় বেয়া নহয়। যদি আপোনালোকে লব ইচ্ছা করে দেন ডেফিনেটলি লব পারে। আর সিক্সটা স্পুনের প্রাইস আসলে 199 rupees। নেক্সট হয়েছে এটো একটা হ্যাঙ্গার, যেটা আপনাদের কিচেনতো ইউজ করব পারে, বাথরুমতো ইউজ করব পারে, বা রুমতো ইউজ করব পারে, মানে ডোরবিলাক দরজাত লগাই কেনে ইউজ করব পারে, মানে কাপড় সাপড় থব পারিব। আর মানে কিচেনতে ইউজ করব কারণে লৈছো। এটো স্টিলৰ হয়, কিন্তু মেটেরিয়ালটো কিয় মেটেল বুলি লিখা আছে মই গম পোৱা নাই, কিন্তু মোৰ তাতো স্টিল যেনে লাগিছে। কোয়ালিটি ওয়াইজ ভাল হয়, বেয়া নহয়, বহুত মজবুত আছে, মানে হালকা টাইপৰ নহয়। আৰু ইয়াতে বহুতকেইটা বস্তু আপোনালোকে হ্যাং কৰি পেলাই ৰাখিব পাৰিব। 11টা এনেকৈ হুক আছে, আপোনালোকে বহুতকেইটা বস্তু এনেকৈ হ্যাং কৰি পেলাই ৰাখিব পাৰিব। আৰু ইয়াৰ প্ৰাইচ আছিলে 172 rupees। ভাল হয় বেয়া নহয়, যদি আপোনালোকে লম বুলি ভাবিছে দেন লৈ পেলাই ইউজ কৰিব। তাৰ নেক্সট হৈছে এইটো এটা স্পুনৰ সেট হয়, সেট অফ 12টা স্পুন আছিলে, কিন্তু মই দুটা আনি দেখাইছোঁ, কাৰণ বাকী মানে 10টা মই কিচেনত অলৰেডি ইউজ কৰি আছোঁ, মানে মানে মচলাৰ কণ্টেইনাৰবিলাকত থৈ দিছোঁতো, সো মচলা লাগি আছে, সেইকাৰণে মই অনা নাই। এই দুটা মই ইউজ কৰা নাই, মানে এক্সট্ৰাকৈ আছিলে, সেইকাৰণে মই লৈ আহিছোঁ। আৰু ইয়াৰ মেটেৰিয়েল উডেন হয়, দেখিছেনে, বহুত ভাল হয় কোৱালিটিটো, বেয়া নহয়, কিন্তু মজবুতো আছে, বহুত মানে ডাঙৰ চাইজ নহয়, সৰু চাইজ। এইটো আপোনালোকে মই ভাবোঁ যে এইটো আপোনালোকে মচলাৰ যিবোৰ কণ্টেইনাৰ থাকে সৰু সৰু চাইজৰ তাতে ইউজ কৰিব পাৰে, তাৰ কাৰণে বেষ্ট হয়। মোৰ সেইকেইটাতে ইউজ কৰিছোঁ বাৰু। ইয়াতে সেট অফ 12টা স্পুন পাব আপোনালোকে, প্ৰাইচ আছিলে 126 rupees। বহুত ভাল হয়, যদি আপোনালোকে ল'ব ইচ্ছা কৰে দেন ডেফিনেটলি ল'ব। নেক্সট হৈছে এইটো এটা চুপ বা জুচ ষ্ট্ৰেইনাৰ, ষ্ট্ৰেইনাৰ এটা হয়, চুপ বনায়, জুচ বনায়, যিয়ে বনায় আপোনালোকে, তাৰ এইটো ষ্ট্ৰেইনাৰ হয়। ষ্টেইনলেছ ষ্টীল হয়, কোৱালিটি ৱাইজ বহুত ভাল হয়। কিছুমান আছে নহয় এনেকৈ কৰিলে অলপ এইটো সোমাই যায়, মানে হালকা টাইপ থাকে, তেনেকুৱা নহয়, বহুত মজবুত হয়। আৰু হেণ্ডেলটো ইয়াৰ বহুত মজবুত হয়, মেটেৰিয়েলটোতো ষ্টীলে হয় বাৰু। প্ৰাইচ আছিলে 207 rupees। আৰু এনেও গৰম দিন আহি আছে, আহি আছে মানে কি, গৰম গৰম দিন হ'লেই বাৰু, গৰম দিনেই, গৰম দিনতো জুচ চুচ খোৱা হয় ন, চ' তাৰ কাৰণে এইটো বহুত ইউজ হ'ব মই ভাবোঁ, সেইকাৰণে আপোনালোকে লৈ পেলাই ইউজ কৰিব পাৰে। নেক্সট হৈছে এইটো কে হোল্ডাৰ, চাবি হোল্ড কৰি ৰাখিব পাৰিব হেং কৰি। ইয়াতে যিকেইটা দেখিছেনে সৰু সৰু ষ্টীলৰ যে দিছে হুকছকেইটা, ইয়াতে আপোনালোকে চাবি হোল্ড কৰি পেলাই ৰাখিব পাৰিব, বা বেলেগ বস্তু যদি থ'ব পাৰে থ'ব পাৰে আপোনালোকে। মেটেৰিয়েল ইয়াৰ উডেন হয়, কালাৰ ব্ৰাউন হয়, এটা লাইট কালাৰো আছে, কাঠৰ যে এটা লাইট কালাৰ আছে সেইটো কালাৰো আছে, কিন্তু মোৰ এইটো ভাল লাগিছে, সেইকাৰণে মই এইটো লৈছোঁ। আৰু কোৱালিটি ৱাইজ ভালেই হয়, ঠিকে আছে। প্ৰাইচ আছিলে 123 rupees। আৰু ইয়াতে দেখিছেনে, ইয়াতো এটা এনেকুৱা আছে, ঠাক এটা আছে, ইয়াতে আপোনালোকে মোবাইলটো দি পেলাই এফালে এটা ফুটা আছে, চাৰ্জাৰটো ভৰাই চাৰ্জ দিব পাৰিব। তাৰপাছতে ইয়াতো এটা ঠাক আছে, ইয়াতো কিবাকিবি আপোনালোকে একদম সৰু চাইজৰহে বস্তু থ'ব পাৰিব, একদম সৰু টাইপৰ কিবা বস্তু ইয়াতে থ'ব পাৰিব। ইয়াতো এটা ঠাক আছে, ইয়াতো আপোনালোকে সৰু টাইপৰ কিছুমান বস্তু ইয়াতে, যদি কিবা সজোৱা বস্তু ৰাখিব বিচাৰে একদম টিকলু চাইজৰ, ইয়াতে ৰাখিব পাৰিব। আৰু এইটো হৈছে ইয়াৰ বেক চাইড, ইয়াতে দেখিছেনে গজাল দিব, গজাল মানে ৱালত আপোনালোকে দুটা চাইডে গজাল মাৰিব লাগিব, মাৰি এই দুটা এনেকৈ হেং কৰি পেলাই ৰাখিব লাগিব। আৰু মানে কোৱালিটি ৱাইজ ভাল হয়, যদি আপোনালোকে ল'ব ইচ্ছা কৰে দেন ডেফিনেটলি ল'ব পাৰে। তাৰ নেক্সট হৈছে এইটো এটা বুদ্ধা, বেবী মংক বুদ্ধা বুলি লিখা আছে, ৰেজিনৰ 4টা পিচ আহে ইয়াতে, আপোনালোকে 4টা পিচ পাব, কিউট কিউট চাই, একে টিকলু টিকলু, ইমান মৰম লাগিছে দেখিব। মাল্টি কালাৰ হয়, এইটো ব্লেক কালাৰৰ এটা পাব, দেখিছেনে, যিটোৱে মুখখনত ধৰি আছে, মানে যাতে মুখেদি কথা নকয় আৰু মানে। তাৰপাছতে এইটো এটা আছে, তাৰপাছতে এইটো এটা আছে গ্ৰে কালাৰৰ, যিটোৱে চকু দুটা হাতেদি ঢাকি ৰাখিছে। তাৰপাছতে এইটো হৈছে অৰেঞ্জ কালাৰৰ, যিটোৱে এনেকৈ কিউট টাইপত বহি আছে একদম গালত হাত দি কেনে। আৰু এইটো হৈছে স্কাই ব্লু কালাৰৰ, যিটোৱে মানে কাণ হাতে দি পেলাই কাণ দুখন ধৰি ৰাখিছে যাতে কথা নুশুনে মানে। তো ভাল লাগিছে, বহুত কিউট টাইপৰ হয়, একদম টিকলু টিকলু টাইপৰ হয়, আপোনালোকে ডেকৰেশ্যন কৰিব পাৰে, বহুত ভাল লাগিব। মেটেৰিয়েল ইয়াৰ ৰেজিন বুলি লিখা আছে, ইয়াতে 4টা পিচ আছে, আৰু এই 4টা পিচৰ দাম হৈছে 149 rupees। আৰু এইকেইটা মানে মই আপোনালোকক যে এটা কে হোল্ডাৰ দেখুৱালোঁ,
ৰ'ব, এইটো যে দেখুৱাইছোঁ ইয়াতে এই দুটাত থ'বৰ কাৰণে লৈছোঁ, কাৰণ কে হোল্ডাৰটো সৰু হয়, ইয়াত যিকোনো সৰু বস্তুৱে আঁতিব ডেকৰেশ্যন কৰিবৰ কাৰণে, ডাঙৰ বস্তু নাতে। সেইকাৰণে মই ইয়াতে এইকেইটা ল'বৰ কাৰণে লৈছোঁ, মানে থ'বৰ কাৰণে লৈছোঁ। আৰু এইটো মই এনেকৈয়ে সজাই কেনে ৰাখিছিলোঁ, মই আপোনালোকক দেখুৱাবৰ কাৰণে মই সেই ৰুমটোৰ পৰা লৈ আহিছোঁ। এনেকৈ মই ইয়াতে মোৰ যিটো বেডৰুম হয় তাতে মই এইটো এনেকৈ সজাই ৰাখিছোঁ, আপোনালোকক দেখুৱাবৰ কাৰণে মই লৈ আহিছোঁ মানে বেডৰুমৰ পৰা। আৰু বহুত কিউট লাগে, চাওকচোন, যদি আপোনালোকে ল'ব ইচ্ছা কৰে দেন ডেফিনেটলি ল'ব। তাৰপাছত একদম লাষ্ট যি আইটেমটো হৈছে সেইটো হৈছে বেচিন ড্ৰেইনাৰ হয়, ষ্টীলৰ, ষ্টেইনলেছ ষ্টীল হয় বাৰু, সেইটো মই ভিডিঅ'টোৰ কিনাৰতে দেখুৱাই দিম বাৰু, কাৰণ অলৰেডি মই ইউজ কৰি আছোঁ, কিটচেনৰ বেচিনত থোৱা আছে মানে, সেইকাৰণে মই আনি দেখাব পৰা নাই আপোনালোকক। বহুত ভাল হয় কোৱালিটি ৱাইজ, মই আজি 15-20 দিনমানৰ পৰা ইউজ কৰি আছোঁ। চাইজ 11 চেণ্টিমিটাৰ বুলি লিখা আছে আৰু প্ৰাইচ হৈছে 126 ৰুপিজ। এইবোৰতো ইউজফুল বস্তু হয় ন, চ' ভাল হয়, আপোনালোকে ল'ব পাৰে। তো ইয়া এইখিনি আছিল আজি ভিডিঅ'টো দেখাব লগা বস্তু যিখিনি মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ। আৰু যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল দেন লাইক এটা কৰি দিব, আৰু নতুন কোনোবাই যদি মোৰ ভিডিঅ' চাই আছে, মোৰ চেনেলটোত যদি নতুন হয় দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, বাই।